নমস্কাৰ ষ্টুডিঅ'ত মই নেত্ৰজিত বৰা আৰু এই মুহূৰ্তত এটা অতি গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। আজি পোহৰৰ উৎসৱ দীপাৱলী আৰু চৌদিশে এতিয়া দীপাৱলীৰ ব্যাপক আনন্দ উল্লাস পৰিলক্ষিত হৈছে। কিন্তু দীপাৱলীৰ আনন্দ উল্লাসৰ মাজতে একাংশ এতিয়া চলাই গৈছে কঠিন জীৱন সংগ্ৰাম। সেইসকল লোকক এতিয়াও দীপাৱলীৰ পোহৰে পোহৰাব পৰা নাই। এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে তেওঁলোকৰ দীপাৱলী কেতিয়া? সবিশেষ এই মুহূৰ্তত আমি এটাৰ দৰ্শকসকলৰ বাবে লৈ ৰাখিছোঁ। একাংশ লোকে এতিয়াও কিদৰে জীৱন সংগ্ৰাম চলাইছে তাৰ সবিশেষ এই মুহূৰ্তত টাইম এইটো দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। দৰিদ্ৰতাৰ গ্ৰাসত এতিয়া উৎসৱ দীপাৱলীৰ আনন্দ উল্লাস। বহুতে হয়তো দীপাৱলীৰ দিনা হাজাৰ হাজাৰ টকাৰ ফটকা ফুটাইছে, আনন্দ উল্লাস কৰিছে। কিন্তু সেই পোহৰৰ মাজতো এতিয়া অন্ধকাৰ ছন্দ হৈ পৰিছে একাংশ লোকৰ জীৱন। মহানগৰীৰ চৌদিশে আজি টাইম এইটোৰ সাংবাদিকে বিভিন্নজনৰ মন্তব্য লৈছিল আৰু তেওঁলোকে নিজেই প্ৰকাশ কৰিছিল যে কিদৰে কঠিন জীৱন সংগ্ৰাম চলাবলগীয়া হৈছে তেওঁলোকে। দীপাৱলীৰ আনন্দ উল্লাসটো মাজে বাদেই তেওঁলোকে এসাঁজ খাবলৈ এতিয়া তেওঁলোকৰ চিন্তা। দীপাৱলীৰ আনন্দ উল্লাসৰ মাজতেই এই কঠিন জীৱন সংগ্ৰাম চলোৱা এইসকলক কেতিয়া এইসকলে সকাহ পাব বা কেতিয়া এওঁলোকে দীপাৱলী উদযাপন কৰিব পাৰিব, তেওঁলোকৰ মন্তব্য আমাৰ হাতত আছে। আমি মন্তব্য শুনাব বিচাৰিছোঁ আৰু একাধিক্ৰমে কিদৰে জীৱন সংগ্ৰাম চলাইছে তেওঁলোকৰ কথা আমি শুনিম। আৰু সকলো নেওচি কিদৰে নিজৰ কৰ্তব্যত একাংশ লোক নিয়োজিত হৈ আছে তেওঁলোকৰ মন্তব্য শুনাম আগবঢ়াইছোঁ। আমি সেই জনাই আছোঁ যে দীপাৱলীৰ পোহৰেও এতিয়া একাংশ লোকৰ জীৱন পোহৰাব পৰা নাই। দীপাৱলী তেওঁলোকৰ বাবে এতিয়া যেন পোহৰৰ উৎসৱ নহয়, দীপাৱলী তেওঁলোকৰ বাবে কোনো বিশেষ দিন যেন নহয়। এফালে মূল্যবৃদ্ধিৰ মাধমাৰ, আনফালে তেওঁলোকে চলাই গৈছে কঠিন জীৱন সংগ্ৰাম। প্ৰতিটো দিনেই তেওঁলোকে সংগ্ৰাম কৰিবলগীয়া হৈছে আৰু প্ৰতিটো দিনতেই তেওঁলোক ব্যস্ত হৈ পৰিবলগীয়া হৈছে। উৎসৱ উদযাপনৰ পৰা তেওঁলোক সদায় যেন আঁতৰি থাকিবলগীয়া হৈছে। এই কঠিন জীৱন সংগ্ৰাম চলোৱা একাংশ লোকে নিজৰ মতামতো আজি নিজত প্ৰকাশ কৰিছে। দৃশ্যাংশ আমি দেখুৱাইছোঁ, এয়া গুৱাহাটী মহানগৰীৰ দৃশ্যাংশ, পদপথৰ ব্যৱসায়ী, আনফালে ৰিক্সা চালক বা ঠেলা চালকসকলৰ কঠিন জীৱন সংগ্ৰাম। দীপাৱলীৰ দিনটো তেওঁলোকে পুৱাৰ ভাগৰ পৰাই এদৰে ৰিক্সাখনত বহি তেওঁলোকে ৰৈ আছে যাত্ৰীৰ আশাত। হয়তো এজন বা দুজন যাত্ৰী যদি ৰিক্সাখনত উঠে তেতিয়াহ'লে হয়তো তেওঁলোকৰ চৌকাৰ জুই জ্বলিব। কিন্তু আজি দীপাৱলীৰ দিনা দেখা পোৱা গৈছিল যে গুৱাহাটী মহানগৰীত বহু লোক হয়তো ৰাজপথলৈ আজিৰ দিনটোত ওলাই অহা নাছিল। একেবাৰে সেৰেঙা পৰিৱেশ আজিৰ দিনটো গুৱাহাটী মহানগৰীত, আৰু তাৰ মাজতে এইসকল লোকৰ চকুত এতিয়া তেওঁলোকৰ চকুত দেখা পোৱা গৈছে এই অন্ধকাৰময় অন্ধকাৰচন্দ জীৱনৰ সংগ্ৰামৰ কিছু দৃশ্য। যি বস্তু দাম হৈছে, মিঠা চাউল 220 টকা হৈছে, চাকি এনেকুৱা বহুত দাম হৈছে, কেনেকে চলিব মানুহবিলাকে? তাতকে ইয়াতে দোকানতে বহা ভাল। আজি কত কাম নহয় হৈছে আজিকালি মানুহবিলাকৰ, এনেই মিছা মিছা চবে ঘূৰি আছে, কাম নাই, কিবা কামত সোমালেও আজিকালি কাৰো হেৰি নাই আৰু সেনেকুৱা। তথাপি উপায় নাই, এখোজ চাগে আগতে জ্বলাছে 100 ঘৰ, আজিকালি 100 বা 200 জ্বলাব লাগিব, তাতকৈ নোৱাৰিব আৰু অধিক। আমাৰ বুলি নহয়, সকলোৰে সমস্যা হৈছে, চাকৰি কৰাৰ বাহিৰে গোটাই মাহৰে চব সমস্যা হৈ গৈছে। কষ্ট নকৰোঁ, ভাত নাপাওঁ, কাক খুজিম 10-20 টকা দে, কোনোবা দিব নেকি? কোনো নিদিয়ে, এই বহি আছোঁ। নাই পোৱা, এতিয়া ক'ত 1 টকা মাত্ৰ আছে, 1 টকা আছে, কি কৰিম, উপায় নাই, বহি আছোঁ। এতিয়া 10 টকা পালেও মোৰ বহুত, 20 টকা পালেও মোৰ বহুত। মোৰ এই আমাৰ ডেকা কাম কৰে, মোৰ ল'ৰাই 10,000 চাই চেলাৰী, তাক 1টা খুজি যাওঁ নাই, দেখোন বেমাৰ আছে, 10টা দে, নিদিয়ে, কি কৰোঁ আৰু, এয়ে মোৰ জিন্দগী। দেৱালীটো আমাৰ